তো ফ্ৰেণ্ডছ ধেমাজি জাহাজ বুলি ক'লেতো সকলোৱে গম পায় আৰু জাহাজমুখ বুলি ক'লেতো সকলোৱে হয়তো খ্যাত গম নোপোৱা কোনো নাই তো জানেই সকলোৱে তো ধেমাজি জাহাজ হ'ল মেইন কথাটো এতিয়া হ'ল এই যিটো নেকি বনাই থকা হৈছে মথাউৰিখন এইটো মানে আজিৰ পৰা কেইবছৰ আগতে মানে চিং হৈছিলে মানে ধেমাজি জিলাৰ মানে জাহাজৰ বাঢ়নী পানীয়ে উঠাই লৈ গৈছিলে ৰাস্তাখন মানে মেইন মথাউৰিখন তো তেতিয়াৰ পৰাই শুরু হৈছে মানে তেতিয়াৰ পৰা আৰম্ভ হৈছে ষ্টাৰ্ট হৈছে এই আমাৰ ধেমাজিৰ বাঢ়নী পানীৰ সমস্যাটো তো প্ৰতি বছৰে মানে যোনে নেকি মানে আমাৰ ধেমাজি জিলা হৈ মানে টাচ কৰি গৈছে বা ধেমাজি জিলাৰে পাৰ হৈ গৈছে সকলোৱে গম পায় যে সকলোৱে গম পায় ইয়াত মানে কেনেকৈ পানী হয় কেনেকৈ কি হয় তো যিটো নেকি আমাৰ নেশ্যনেল হাইৱে 15 বৰ্তমান পুৰণা যিটো নেকি নেশ্যনেল হাইৱে 52 আছিলে বৰ্তমান 15 হ'ল তো ইয়াৰ পৰা যোনে নেকি টাচ হৈ গৈছে এবাৰ পাৰ হৈ গৈছে সিহঁতে হয়তো সকলোৱে নিশ্চয় খ্যাত মানে আমাৰ হাইৱে পৰি পানী চানি হৈ থাকে মানে মেইন কাৰণটো হ'ল এইটো মথাউৰিৰ কাৰণে তো বলক বন্ধুসকল আজি এই মথাউৰিখন বিষয়ে অলপ চাম বিৱৰণ দিওঁ ওকে মোৰ নতুন এটা ভিডিঅ'লৈ পুনৰবাৰ স্বাগতম জনাইছোঁ ফ্ৰেণ্ডছ তো ফ্ৰেণ্ডছ মই বৰ্তমান আছোঁ ধেমাজি জিলাৰ মানে জেহল নামৰ অঞ্চলত একচুৱেলি ময়ো আৰে হয় জেহল তো ইফালে জেহলমুখত আছোঁ ইফালে মানে দেখি আছে মোৰ পাছফালে আজি মই ক'লৈ আহিছোঁ আপোনালোকক চাইণ্টিফিক প্ৰচেছেৰে মানে ৰাস্তা বনাই আছে ইয়াত তো তাকে অলপ দেখাবলৈ আহিলোঁ ফ্ৰেণ্ডছ তো চাব পাৰে আপোনালোকে মই ইয়াত বহি আছোঁ একদম আৰু এইটো চাব পাৰে বহুত ঠাইত আছে চাওঁ একদম বালি আৰু পানীৰে ইয়াত মানে ফিক্স কৰি দিছে ভিতৰত হাৱা টাইপৰ ভৰাই দিছে তো ফ্ৰেণ্ডছ চাব পাৰে এইখন মানে ঠাইখন যথেষ্ট ওখ ইয়াত দৃশ্যটো বহুত মনোৰম চাবলৈ আপোনালোকে চাব পাৰে ছাৰাউণ্ডিং বহুত ধুনীয়া ইয়াত বৰ্তমান পানী নাই কেলেকি মানে বাৰিষা ভালকৈ আহি পোৱা নাই যেতিয়া নেকি বাৰিষা হয় এই গোটেই যিমানখিনি এইখন দেখি আছে এৰিয়া মই যিমান পাৰোঁ হাতটো দেখাবলৈ চেষ্টা কৰিছোঁ এই গোটেই এৰিয়া মানে পানীৰে ভৰি থাকে তো যাৰ ফলত মানে ধেমাজিবাসী ৰাইজ বহুতো মানে অসুবিধাৰ সন্মুখীন হয় ফ্ৰেণ্ডছ আজি মোৰ ভিডিঅ'টোৰ লগত সহযোগ কৰিলে মোৰ লগৰ এটা আছে মই অকলে অহা নাই মোৰ লগত ইফালে আহিছে মনোজ ভাই মানে ফেচবুক হোৱাটছআপ চবত মানে মনোজ ভাই এইটো ছেকেণ্ড মনোজ ভাই আমাৰ সিটো মনোজ ভাই নহয় মানে আমাৰ এই নৰ্মেল মানে এইজন মানে লোকেল মনোজ ভাই এইটো য'ত নেকি হেভি মানুহ ডাঙৰ মানুহ মানে যোনে তুমি চিনি নাপায় মানে আমাৰ মনোজ ভাই থেংক ইউ ছ' মাছ লগত ইয়ালৈ অনাৰ কাৰণে চাব পাৰে ৰাস্তাৰ ওপৰেদি আমি খোজকাঢ়ি আছোঁ তো এইটো অলৰেডি মানে কমপ্লিট হোৱা নাই ৰাস্তাটো আধা আধি 50% মান এইটো ছাইডটো কমপ্লিট হৈছে আৰু 50% বাকী আছে তো মানে বহুত দীঘলীয়া প্ৰচেছ হয় এইটো টাইম লাগিব কিন্তু ৰাস্তাটো ফ্ৰেণ্ডছ বহুত মজবুতকৈ বনোৱা হৈছে এইখন চাব পাৰে তো ফ্ৰেণ্ডছ ইয়াত মানে অলপ ৰাস্তা বনোৱাৰ প্ৰচেছটো কৰি দি আছোঁ এইটো চাব পাৰে আপোনালোকে ইয়াত মানে চাওক এইটো ইয়াত মানে এইটো মেচিনৰ যোগেদি মানে ৱাটাৰ পাম্পৰ যোগেদি মানে ইয়াত বালি আৰু পানী মিক্স কৰি এই বস্তাৰ ভিতৰত ভৰাই দিয়া হৈছে মানে ফিক্স কৰি দিয়া হৈছে যাতে নেকি বহুত মজবুত হয় এইটো ফ্ৰেণ্ডছ সাধাৰণতে এইটোৱে হৈছে ইয়াৰ পৰা মানে বালি আৰু পানী মিক্স হৈ ইয়াত ভৰাই দিয়া হয় মানে মোনা টাইপৰ মানে বস্তাকাৰৰ একদম বহুত ষ্ট্ৰং হয় ফ্ৰেণ্ড বহুত মজবুত হয় চাব পাৰে আপোনালোকে তো ফ্ৰেণ্ডছ যদি ভিডিঅ'টো চাই ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ আৰু লগতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব নাপাহৰিব তো ফ্ৰেণ্ডছ এই ভিডিঅ'টোৰ যোগেদি মানে ইয়াকে দেখাব বিচাৰিছোঁ আগলৈ মানে ধেমাজিবাসীয়ে জীয়ালবাসীয়ে মানে বানৰ সমস্যাৰ পৰা সম্পূৰ্ণভাৱে মুক্ত হ'ব বুলি আশা ৰাখিছোঁ যিহেতু মানে এই ৰাস্তাখন বনি আছে চাইণ্টিফিক প্ৰচেছেৰে তো আগলৈ মানে আগৰ আগন্তুক সময়বোৰত মানে ধেমাজি তথা গোটেই বানৰ পৰা ভুক্তভোগী ৰাইজে বহুত সোপাই পাইছোঁ বানৰ পৰা মানে ভুক্তভোগী ৰাইজে বানৰ সমস্যাৰ পৰা মুক্ত হ'ব বুলি আশা ৰাখিলোঁ তো থেংকছ ফৰ ৱাচিং গাইজ